हेलो फ्रेंड्स तोरार चेनेल आपनालोक सकलोके स्वागतम जनाइছো आरो आशा करो आपनालोक सकलो भाले आछे आरो बर्तमान मयो भाले आछो आरो আজি ভিডিওটো দেখি চাগে আপোনালোকে গমে পাইছে আজি মই কিহৰ ওপৰত ভিডিও বনাবলৈ ওলাইছো হয় মই আজি পটল পাতৰ দৰে কেনেকৈ বনাব পাৰি তাৰ ওপৰতে ভিডিওটো বনাইছো আৰু ভাবিলো আপোনালোকৰ লগতে শেয়াৰ কৰো আৰু ভিডিওটো চাই আপোনালোকে নিশ্চয় কমেন্ট এটা কৰি জনাব আৰু আপোনালোকৰ এটা হলে কমেন্টে মোক ভিডিওবোৰ বনাত সহায় কৰে আৰু উৎসাহ দিয়ে তেনেহলে দেৰি নকৰি বলক আমি ভিডিওটো আৰম্ভ কৰো পটল পাতৰ দৰে ভাজিবৰ কাৰণে আমাক লাগিব প্ৰথমতে পটল মই 4টা লৈ লৈছো আৰু এই হুকান আগখিনি কাটি পেলাইছো গোটেইখিনি কাটি নেপেলাব নহলে পাতখনৰ দৰে চেপটো নহব আৰু আগখিনি ভালদৰে কাটি লোৱাৰ পিছত ইয়াত থকা বাকলিখিনি মই ভালদৰে চুচি লম কটাৰী এখনেৰে চুচি আঁতৰাই লম এয়া চাওক ভিডিওটো দেখুৱাৰ দৰে কৰি ললে হ'ব আৰু সকলোৱে চাগে জানে এইটো কাম কৰিবলৈ আৰু এতিয়া মই পটলটো কাটিবৰ কাৰণে স্টাৰ্ট কৰিম মাজতে এনেদৰে এটা গেপ ৰাখি থব আৰু যিমান পাৰে পাতলকে এনেদৰে কাটিবলৈ চেষ্টা কৰিব যাতে পটল পাতৰ দৰে ধুনিয়া হৈ আহে আৰু শেপটো ধুনিয়া হয় এয়া চাওক ভিডিওটো দেখুৱা ধৰণে যিমান পাৰে পাতলকে মিহিকৈ কাটিবলৈ চেষ্টা কৰিব আৰু চাব যাতে পিচিকে কাটি নেপেলাব গেপটো ৰাখি থব নহলে পটলটো ভাঙি যাব আৰু এতিয়া মোৰ এফালটো সম্পূৰ্ণকৈ কাটি লোৱা হৈ গৈছে আৰু একে ধৰণেৰে মই আনফালটো কাটি লম আৰু আকৌ এবাৰ কৈ দিছো যাতে গেপটো ৰাখে ভালদৰে হেতু মন কৰিব আৰু এনেদৰে কাটি লব আৰু যিমান পাৰে মিহিকে পাতলকে কাটিবলৈ চেষ্টা কৰিব যদি আপোনালোকৰ কিবা এটা ভালদৰে বনাই খাবলৈ মন গৈ থাকে তেনেহলে এনেদৰে কাটি আপোনালোকে বনাব পাৰে আৰু লগতে যদি কেতিয়াবা আলহীও আহে এনেদৰে বনাই পেলাই দিব পাৰে যদি ঘৰত পটল থাকে আৰু যিসকলে পটল খাই বেয়া পায় নিশ্চয় পটলখন দেখি খাবলৈ মন কৰিব বুলি মই আশা কৰো আৰু এতিয়া চাওক মোৰ দুইফালৰ পৰা পটলটো কাটি লোৱা হৈ গৈছে আৰু ওচৰৰ পৰা আৰু এবাৰ দেখাই দিছো মাজৰ গেপটো আৰু এনেদৰে মই গোটেইটা পটল কাটি লম আৰু এতিয়া মোৰ পটল কেটা কাটি লোৱা হৈ গৈছে আৰু লগতে ধুইও লৈছো আৰু এতিয়া মই ইয়াত সোৱাদ মতে নিমখ আৰু হালধি দি লৈছো আৰু এতিয়া মই পটল কেটাৰ গাত ভালদৰে সানি লম আৰু ভালদৰে সানি লোৱাৰ পিছত এইখিনি 10 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম আৰু এতিয়া আমাৰ 10 মিনিট হৈ গৈছে মই কেৰাহী এখন গৰম কৰি লৈছো আৰু তাত প্ৰয়োজন মতে মিঠাতেল দি দিছো মই অকনমান বেছি কৰি দিছো কাৰণ ভাজিবলৈ সুবিধা হ'ব কিন্তু গোটেই তেলখিনি প্ৰয়োজন নহব আৰু তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত মই ইয়াত পটল কেটা দি দিছো আৰু এতিয়া ভালদৰে লৰাই দি মই ঢাকন লগাই দিছো আৰু গেছটো লো টু হাই ফ্লেমত ৰাখিছো আৰু 2-3 মিনিট মান পিছত মই ঢাকনখন উলিয়াই এবাৰ উলটাই দিছো যাতে পটলখন তলত লাগি নধৰে সেই কাৰণে আৰু এতিয়া মই আকৌ এবাৰ ঢাকন লগাই দিছো আৰু এনেদৰে ঢাকন লগাই দি মই 6-7 মিনিট মান ভাজি লোৱাৰ পিছতে পটলখিনি ভালদৰে সিজি গৈছে আৰু এতিয়া মই গেছটো বঢ়াই দি অকনমান ৰঙচুৱা কৰি লম আপোনালোকে যিমানখিনি ৰঙচুৱা কৰিব বিচাৰে সেইমতে কৰি ল'ব পাৰে আৰু হেতাখনেৰে এনেদৰে মাজত মই হেঁচি দিছো তেতিয়া শেপটো ধুনিয়া হৈ আহিব আৰু এইখিনিতে আপোনালোকক এটা কথা কয় যে আপোনালোকে যিমান পাৰে সিমান কোমল পটল লবলৈ চেষ্টা কৰিব তেতিয়াহে পটল কেটা ভাজিবলৈ সুবিধা হ'ব বা কাটিবলৈ সুবিধা হ'ব আৰু এতিয়া আমাৰ টেষ্টি পটল পাতৰ ভাজিখন ৰেডি হৈ গৈছে দেখিবলৈ কিমান ধুনিয়া হৈছে নহয়নে বাৰু আৰু এতিয়া মই নমাই লৈছো আৰু আপোনালোকক দেখুৱাই দিছো এয়া চাওক কিমান ধুনিয়া হৈ আহিছে একেবাৰে পাতৰ দৰে শেপটো আহিছে আৰু আশা কৰিলো আপোনালোকেও এনেদৰে পটল পাতৰ ভাজিখন বনাই খাব বুলি আৰু ভিডিওটো চাই যদি আপোনালোকে ভাল পাইছে তেনেহলে লাইক এটা কৰি দিব আৰু শেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলৰ নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব
তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহ আপোনালোকে সোনকালে পাই থাকিব। পুনৰ লগ পাম আপোনালোকৰ নতুন এটা ভিডিঅ'ৰ সৈতে। বাই বাই।